অধীৰ আগ্ৰহেৰে অপেক্ষা কৰি আছে এই বছৰটো সুখ আৰু শান্তিৰে উপচি পৰক মই তাকেই কামনা কৰিছোঁ শীতকালৰ আগমনৰ লগে লগে বায়ুমণ্ডল কুঁৱলীৰে আচ্ছন্ন হৈ পৰিছে ঘন কুঁৱলীৰ বাবে সঘনাই পথ দুৰ্ঘটনা হোৱা আমি সকলোৱে দেখি আহিছোঁ শীতকালৰ এই দিনকেইটাত অতি সাৱধানতাৰে বাহন চলাবলৈ মই যান বাহনৰ চালকসকল তথা আৰোহী সকলোকে অনুৰোধ কৰিলোঁ সাৱধানতাই পথ দুৰ্ঘটনা ৰোধ কৰিব পাৰে স্বাভাৱিকতে এতিয়া বনভোজৰো সময় বনভোজৰ বাবে যাত্ৰা কৰাৰ সময়ত কোনো গাড়ীয়ে যাতে অত্যাধিক যাত্ৰী কঢ়িয়াই নি নিয়ে তাক সুনিশ্চিত কৰাটো অত্যন্ত প্ৰয়োজনীয় যাত্ৰাকালত যাতে অত্যাধিক হৰ্ষ উল্লাসেৰে চালকৰ মনোযোগত বেঘাত নজন্মায় তাৰ প্ৰতিও আমি সচেষ্ট হ'ব লাগিব মদ্যপান কৰি কোনেও গাড়ী নচলাব আৰু আন সকলেও বিশেষকৈ আৰোহীসকলেও দৃষ্টি ৰাখিব লাগিব যে আপোনাৰ চালকজনে মদ্যপান কৰিছে নেকি নৱবৰ্ষৰ উদযাপনৰ নামত একত্ৰিছ ডিচেম্বৰৰ দিনা অন্ততঃ বাহন চলোৱাসকলে যাতে মদ্যপান নকৰে মদ্যপান কৰি বাহন চলালে প্ৰশাসনে কঠোৰ ব্যৱস্থা গ্ৰহণ কৰিব এই ক্ষেত্ৰতো ৰাইজে সহযোগিতা কৰিব লাগিব মটৰ চাইকেল জোৰেৰে চলোৱা হেলমেট নিপিন্ধাকৈ মটৰ চাইকেল চলোৱা আৰু মদ্যপান কৰি গাড়ী চলোৱা এইবোৰেই দুৰ্ঘটনাৰ মুখ্য কাৰক এই দিশত পুলিচ আৰু পৰিবহণ বিভাগে সতৰ্ক দৃষ্টি দিব কিন্তু ৰাইজ আপোনালোকৰ সহযোগিতা অবিহনে পথ দুৰ্ঘটনা ৰোধ কৰাটো সম্ভৱ নহয় মই আপোনালোকৰ সহযোগিতা কামনা